তেনা হলতুল প্রাউল সো ফ্রেন্ডস ইয়া মানে মানে আজি মই যাম মানে আহিছো ট্রেইনৰ পুৰা পুৰা মই ইন্ট্ৰো দি আছো সা পাতিলাদাহা ট্রেইন পাতিলাদাহা ৰেল ষ্টেচনৰ ট্রেইনৰ পুৰা মানে ইন্ট্ৰোটো দি আছো আৰু মেইন কথাটো হ'ল আজি মই যাম পাতিলাদাহাৰ শ্ৰী হৰি কৃষ্ণ মন্দিৰত দিছ ইজ আল্টিমেট মন্দিৰটো বলক আজিৰ ভিডিঅ'টো ইমানতে আৰম্ভ কৰিছোঁ যদি নতুন চাইছে প্লিজ ছাবস্ক্ৰাইব যদি নতুন চাইছে ছাবস্ক্ৰাইব কৰিব যদি লাইক টু কৰি প্লিজ লাইক টু কৰি লাইক মেইন দিয়া আৰু ছাবস্ক্ৰাইব কৰিব ডবলক আজিৰ ভ্লগটো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ আমি এতিয়া যাই আছোঁ পাতিলাদাহাৰ দিছ ইজ অদ্ভুত মন্দিৰলৈ তো বলক বলক ভিডিঅ'টো চাই থাকিব গ'লে তো চাওক এইখন হৈছে ফেচগুৰি ইয়াত সেউজেৰে ভৰা এইখন সেয়াৰ পথাৰ দিছ ইজ চাপ চাপ সেউজেৰে ভৰা এইখন আমাৰ ইয়াৰ পথাৰ আৰু সেইটো আপোনালোকে ষ্টেচন সেইটো আমি তাত ফাৰ্ষ্ট টাইম যাম ভাই দিছ ইজ মন্দিৰটো তো বলক বলক মৰ্ণিঙত আহোঁতে ইয়াত বজাৰত যিটা ভিৰ হৈছিল না চাইকৰ ভিডিঅ'টো শেষ হ'লে যদি নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল নাও এইখন বা কেনেকে চলাই চাওক না ইয়াত মৰ্ণিঙত মাছ মাছ আছে আৰু মাছ মাছ পোৱা যায় অঁ তো এইখনে হৈছে পাতিলাদাহাৰ বজাৰ চাওক অঁ চাওক এইখন হৈছে আছে জেন্টছ পালা ইয়াত বহুত আল্টিমেট হেয়াৰ ষ্টাইল দিয়া হয় ইফালে ৰেল ষ্টেচনৰ ফালে তো বলক দিছ ইজ গ্ৰাফিক্সৰ দোকান ইয়াত ভাল ভাল পোৱা যায় ডিজাইনৰ গ্ৰাফিক্স তো ইফালেৰে আমি যাই আছোঁ ফাৰ্ষ্ট টাইম এই মন্দিৰটোত বলক দিছ ইজ তো এদি আমি এতিয়া পাম আৰু সেই মন্দিৰটো দিছ ইজ অ' মাই গড সেইটো আপোনালোকে অলপ চাওক চাওক দিছ ইজ চাওক পাং আৰু এই মন্দিৰটো অ' ভাই আমি আৰু সেই অদ্ভুত মন্দিৰটোতে তো এই মন্দিৰটোতে আহিছোঁ আজি মই চাওক অ' হৰি মন্দিৰ দিছ ইজ সেইটো দিছ ইজ মানে আৰু অদ্ভুত মন্দিৰটো আৰু ভাল ভাল ডিজাইনৰ বনাই আছে এইবোৰ চাওক আপোনালোকে অ' মাই গড এইটো চাওক হৰি মন্দিৰ ইয়াৰ পাতিলাদাহা এইটো চাওক অদ্ভুত মানে আৰু হৰি মন্দিৰ চিৰি চিৰি হৰি মন্দিৰ চাওক হৰি মন্দিৰৰ ওচৰতে এইটো নতুনকৈ বনাই আছে কি আল্টিমেট মন্দিৰ আৰু দিছ ইজ চাপ মন্দিৰটো চাপ হৰি মন্দিৰটো চাওক না আপোনালোকে বাকী আল্টিমেট দিছ ইজ মন্দিৰ তো আপোনালোকে মন্দিৰটো যদি চালে ভাল কৰি আহিব আৰু পাতিলাদাহাতে আছে সেই মন্দিৰটো তো বলক চাওক মন্দিৰটো কি কি আছে এইবিলাক আপোনালোকে দিছ ইজ আল্টিমেট ভিউটো চাই লওক ৰেল ষ্টেচন হয় পাতিলাদাহাৰ ৰেল ষ্টেচন হয় চাওক দিছ ইজ মই আছোঁ আজি পাতিলাদাহাৰ ৰেল ষ্টেচন তো বলক আগলৈ প্ৰধান কি কি আছে সকলোলৈ কাৰণ ভিডিঅ'টো যদি জানিব আছে শেষলৈ চাই থাকিব তো বলক পাতিলাদাহাৰ ৰেল ষ্টেচন মাই গড হাম কাহাঁ পাই আগে আহিছে ঠিক টাইমতে চাওক পাতিলাদাহাৰ ৰেল ষ্টেচনত মই আছোঁ আৰু আপোনালোকে চাওক আগত মই মানে সেই আৰু ফটো চটো উঠিম আৰু অলপ চলপ চাব এইখন ট্ৰেইনৰ আগত আগত আজি মই ফটো চটো উঠিলোঁ এজন মানে আৰু সেই দাদা লগ পালোঁ তেওঁ মোক চেল্ফি অলপ ফটো চটো উঠালাক বহুত ভাল লাগিল লগ পাই এনেকৈ লগ পালে ভাল লাগে আৰু ট্ৰেইনৰ আগত আজি চাওক মই চেল্ফি মানে ফটো উঠিলোঁ ট্ৰেইনখন চাওক ৰেল ষ্টেচন চাওক চাওক ৰেল ষ্টেচনৰ ভিতৰত সোমাই আহিলোঁ এইবোৰ চাব মানে কেতিয়া কোনখন ট্ৰেইন আহে সেইবোৰ ইয়াত লেখা টাউন ট্ৰেইন মাই মানে আৰু সেই আৰু এইবোৰ চাওক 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 আল্টিমেট ৰেয়াৰ ৰাইজ কি আছে আপোনালোকে পৰাই চাব সুন্দৰকৈ লিখা আছে ইয়াত নিউ
Station of Manet Patiladaha rail station. This is oh my god, Patiladaha rail station. Lovely Moya, this is Patiladaha rail station. I'm going to go to the next one.